بيت خويا الشوارو زاي بيسو স্বাগতম ফ্রেন্ড সকল আজি মই বহুত দিনৰ মূৰত ব্লগ বনাই আছিলোঁ মাজতে কেইদিনমান ব্লগ বনোৱা নাছিলোঁ ঘৰৰ কামত কিবা কিবি ব্যস্ত আছিলোঁ আজি ঘৰৰ কামত বিজি হ'ম সেই বিজি কামটো হৈছে এইটো আমাৰ গোহালি হয় এইটো গোহালি ঘৰ আৰু ৰাতিপুৱা ৰাতিপুৱাতো গোবৰ চবৰ কি লৈ আমাৰ এই যে খেৰৰ পুঁজিটো দেখিছে এই খেৰৰ পুঁজিটো বৰ্তমান শেষ হৈছে আৰু সেইকাৰণে খেৰ আনিব গৈছে ভাইটিহঁতে আৰু খেৰ আনিলে তাৰপিছৰ কামখিনি কি হ'ব গম পাইছেনে এই যে পুঁজিটো হাফ হৈ আছে ফুল কৰিব লাগিব আৰু কৰিব লাগিব আমি সকলোৱে আৰু আমার কলি ছাগলীজনী পোয়ালি দেখাইছিল আপনার আর বেড লাক পোয়ালি গোটেকটা মরিল মরিল মানে কুকুরে খাইছে ছাগলী থাকে ইয়াতে আর গরুটো থাকে ইয়াতে মাকেজনী আছে আর পোয়ালি এজনী তো খের আহি আছে হক আমি এটা খের করি আও খের থার আগতে চাহ বনাই লো মানে খের জনে জনে আনিছে ইয়াতে একদম রাতেপুয়াই গৈছে আমি নুঠাওতে আৰু বেচাৰাহঁতে একো নোখোৱাকৈ গৈছে সেইকাৰণে আগতে চাহ বনাওঁ তাৰপাছত দেখাই আছোঁ আপোনালোকক চাহৰ লগত দিম ব্ৰেড আৰু ব্ৰেডটো সদায় শিকি খাব লাগে মানে ব্ৰেড কিনোতে সদায় পেকেট চাই কিনিব লাগে মানে পেকেটত ডেটটো লিখা থাকে ন আৰু কি থাকে ডেটটো যে সঁচা তাৰ কোনো গেৰাণ্টি নাই সেইকাৰণে শিকি খোৱাটো আৰু বেটাৰ আৰু ব্ৰেডৰ ভেলিডিটি থাকে দুদিন আৰু সেই দুদিনৰ যে মানে ভালকৈ আমাৰ দোকানৰ পৰা আহোঁতে ঘৰলৈকে কেইদিন বা হয় হিচাপটো নাথাকে অ' চাহ ক'ত দিওঁ পাহাৰ হৈ গ'ল মাথাত কাপোৰ মাৰি লওঁ নহ'লে অৱস্থা বেয়া হ'ব প্ৰথমতে অলপমান খেলি লওঁ খেলিব মাই গালি নাযাওঁতে ভাল নহ'ল যিয়ে নহওক এটা খেৰখিনি থ'ব লাগে এনেকে যাই যাব লাগিব বয়তে উঠ যিমানে খোজ কাঢ়িম সিমানে পিট খাব খেৰৰ পুঁজিটো মানে যদি বহুত ডাঙৰ হ'ব লাগিছিল কম হ'ব আমি আগতে খেৰৰ পুঁজি থৈছিলো ঠাণ্ডা দিনত বিৰাট মজা চাইড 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 মামাহঁতৰ ঘৰত গ'লে মামাহঁতৰ লগত আগতে খেৰৰ পুঁজি খুজিছিলো তাতে মজা মানে ফচি আছোঁ পিট খুই আছোঁ আৰু যাই পাইছোঁ এনেকৈ গাইজ অনুভৱ হৈছে যাৰ ঘৰত ল'ৰা নাথাকে সিহঁতৰ কি অৱস্থা হয় মোৰ ৰূপ দেখিও আপোনালোকে গম পাইছে কি কি কৰিব লগা হৈছে আৰু দেখিছেনে বৰ হাত এখন খৰা বেচেৰী স্কুটিৰ পৰা পৰিছে তাৰ পাছতো খেৰ থুপুৰাই আছে মানে নি আছে পুঁজিলৈকে তো যাৰ যাৰ ঘৰত ল'ৰা নাই অনুভৱ কৰিব পাৰিছোঁ আমাৰ আছে কিন্তু কি হ'ব ইফালে খেৰ হৈ গৈছে কিন্তু মানুহ নাই বেলেগে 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 কৈ গাড়ীত মানে খেৰখিনি কিবাকৈ গোটাই আনিছোঁ আৰু মামাহঁতৰ ঘৰৰ পৰা তো এতিয়া থোৱা পালা পৰিছে আমাৰ হাতখন একদম চাওক সেই অৱস্থা ভাগৰ লাগিছে অলপ বহি দিছোঁ কৰাৰ বেছি অভ্যাস নাই মানে মাজে মাজেহে কৰা যায় কৰাৰ অভ্যাস নাই আৰু পেটটো বাঢ়িছিল যে এইখিনি কাম কৰিলে কমি যাব আজি আকৌ ঘৰত তিনি ৰোজকৈ যেতিয়া ভাত খাব আকৌ বাঢ়ি যাব বৌ মাথাত গামোচা এখন মাৰি ল'ব লাগিছিল নেকি চানচিল্ক চেম্পুৰ দাম ইয়ানে বাঢ়ি আছে এইকেইটা দিন হা মাৰি দিওঁ গামোচা এখন বান্ধি দিওঁ নগো হ'ব চানচিল্ক চেম্পু হ'ব দে হ'ব দে অকণমান বনাব আকৌ মই হাতত মাৰি দিছোঁ গাইজ কামৰ মাজতে গালি খাই খাই ফটো দুকপিমান উঠিলোঁ কিবা এটা ভাল লাগে ন ফটো উঠিলে সাকসেস
এইয়া আমার এতিয়া পিলিয়ার আহি গৈছে খেত থোৱা ঐ স্কুলৰ পৰীক্ষা দি নাইছা হামনো এটা খেত থোৱা কষ্ট কৰিলে আৰু পৰীক্ষা ভাল হ'ব ড্ৰেছ চেঞ্জ কৰা ড্ৰেছ চেঞ্জ কৰা ড্ৰেছ চেঞ্জ কৰা অংকু ড্ৰেছ চেঞ্জ কৰা খেৰৰ পুঁজিত জঁপিয়া পাতিম আহা চব লাগি আছে কামত ঠিকে আছে না মানুহ ইমান দিন হ'লো বাহ পিছে মুনু তুমি যে মোৰ মাথাৰে তো লৈ গেলা মই তো এতিয়া চানচিল্ক শ্বেম্পু ইউজ কৰিব লাগিব দেখোন তাই মোৰ মাথাৰ কাপোৰখন লৈ গ'ল এতিয়া মই চানচিল্ক শ্বেম্পু কৰিব লাগিব তাতাৰা কৰি দিলে চানচিল্কৰ কোম্পানী মাৰা যাব মাৰা নাযায় এডভাৰটাইজ হৈ আছে কি হ'ল সঁচা বহুত ভাগৰ লাগিল ফ্ৰেণ্ড আৰু গুণগুণ স্কুলৰ পৰা আহি ইয়াতে কাম কৰিবলৈ লাগিছে বুটলিব ধৰিছে আৰু মোৰ পেহী বাহিৰত এয়া অ' পেহী বুলি কওঁতে মাৰ্কেটত পেহী পূৰা চলি আছে ৰ'বক কথাটো কৰি লওঁ চানচিল্ক শ্বেম্পু পেহী মডেলিং আৰু কি কি যে অ' কলা ভালুক আজি আৰু দেখা পালোঁ ফেচবুকত কলা ভালুকো ওলাইছে তো এইবিলাক পূৰা তামাম চলি আছে চায়ো আছোঁ মাজে মাজে মজা লৈও আছোঁ আৰু কামবিলাক চাফা হৈ গ'ল চাফা পূৰা চাফা কৰি দিলোঁ এইয়া এই যে ধানবিলাক আছে তাত ধান আছে ধানবিলাক ভৰাই আছে সেইবিলাক পাৰ মুৰ্গী সেইবিলাকে খাব নহ'লে আমাৰ ইয়াতে আৰু এটা প্ৰব্লেম কি বান্দৰ এইবিলাক যদি ৰাখি দিওঁ বান্দৰে খাই পেলাব এই চানচিল্ক চেম্পু লগাব লাগিব চানচিল্ক চেম্পু লগাব কি কৰা এনেই কাপোৰখন মোৰ মাথাৰ পৰা নিচায়ে চানচিল্কৰ কিন্তু ভাল এডভাৰটাইজ হ'ল অসমত অসমৰ পৰাতো বাহিৰতো গ'ল কাৰণ আমাৰতো এনেকুৱা নহয় আমাৰ অসমীয়া মানুহ অকল অসমত অসমতে আছে এনেকুৱাতো নহয় তো পূৰা এডভাৰটাইজ পাই গ'ল এইখন লৈ যোৱাচোন আৰু এই তাত এইখন আছে গ'ল এইবিলাক তুমি চেম্পু লগাবা না মাথাত লেতাৰ তেল লগাইছা আৰু লেতাৰাও হ'ল বেছি তাইও স্কুলৰ পৰা আহি পূৰা খেৰ চেৰ হ'লে আমাৰ লগত হেল্প কৰিলে অ গুণ ইফালে আহা কি খাইছা ইফালে আহাচোন মাথাত কি চেম্পু লগাবা কালি লগোৱাটো নলগাওতো সেইটো পতঞ্জলীৰ আছিল আমি এতিয়া লগাম চানচিল্ক অ'কে না তো গাইজ এতিয়া খেৰৰ পুঁজিটো সম্পূৰ্ণ হ'ল এয়া এতিয়া মাথা চাথা ধুওঁ দোকানত শ্বেম্পু আনিব পঠাইছিলোঁ ইমান দেৰি হ'ল মোৰ কেতিয়াবা খেত থোৱা হ'ল ইমান দেৰি কৈ গাইজ এয়া আনি গ'লোঁ শ্বেম্পু চানচিল্ক শ্বেম্পু আৰু অকণমান ষ্টক বেছিকৈ আনিলোঁ কিয়নো যিমানখিনি এডভাৰটাইজ হৈ আছে ভাগ্যত নাপাব পাৰোঁ মানে দোকানত এভেইলেবল নহ'ব পাৰে তাৰ কাৰণে অকণমান বেছিকৈ আনি থৈ দিওঁ আহা আহা তো গাইজ ইয়াৰ পিছত মই গা ধুম ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ বাই বাই